এটা যে পালো বাবু দেই অলপ দিনলে জোরকে বহুত দেরি হয়ে যায়। মদ খোৱা এই মানুহবিলাকক যিটো আমি ডিটেক্ট কৰিছোঁ, ডিটেক্ট কৰাবিলাকক এতিয়া পুলিচে এতিয়া কেছ লৈ আছে। এইটো সেই পেনাল্টি হিচাপে 10,000 টকা ফাইন ভৰিব লাগিব। অভিযান 31 তাৰিখলৈকে নন ষ্টপ চলি থাকিব আমাৰ। হা, এই অভিযান আমি চলিয়ে আছোঁ, কৰিয়ে আছোঁ আৰু চলাই থাকিম। তিনিটা পালোঁ এতিয়ালৈকে দেই।